জি আমাৰ দিনটোৰ যিটো কাৰ্যসূচী মই কৈ লৈছোঁ, আমাৰ বৰপেটা সমষ্টিৰ প্ৰাৰ্থী দীপবায়ন ডাঙৰীয়াৰ নমিনেশ্যন আছে খন্তেক পাছত। ইয়াৰ পাছত জিতেন্দ্ৰ সিং ডাঙৰীয়া, মই, পৃথিৱীৰাজে ছাঠে ডাঙৰীয়া, পদুৰ বৰলৈ ডাঙৰীয়া, জাকিৰ হুছেইন ছিকদাৰ, আমাৰ বিধায়কসকল, আমি কোকৰাঝাৰত যাম। কোকৰাঝাৰতো আমাৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰী ডাঙৰীয়া আজি নমিনেশ্যন দিব। গতিকে আজিৰ দিনটোত আমি এইটো কাৰ্যসূচীলৈ আহিছোঁ। দ্বিতীয়তে আপোনালোকে যিটো কথা কৈছে যে আজিৰ পাছত অসমৰ পৰিস্থিতি পৰিৱৰ্তন হ'ব, ইলেকশ্যনত প্ৰভাৱ পৰিব, প্ৰভাৱ 100% পৰিব। কেলৈ প্ৰভাৱ পৰিব? যে আজি মোদী ডাঙৰীয়াৰ চেহেৰা দেখাৰ পিছত অসমৰ মানুহৰ মনত পৰিব যে এইগৰাকীয়ে সেইগৰাকী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, যিগৰাকীয়ে গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, খোৱা পানীৰ সমস্যা 100 দিনত সমাধান হ'ব বুলি কৈছিল যিগৰাকী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 6 মাহত 6 জনগোষ্ঠীক জনজাতিকৰণ কৰি দিম বুলি কৈছিলে, বস্তুৰ দাম আকাশত লাগিছে মাটিত নমাই দিম বুলি কৈছিলে, এতিয়া মেডিচিনৰ দাম 3 গুণ বাঢ়িল, সাধাৰণ মানুহৰ অৱস্থা এতিয়া দৰবৰ দাম 3 গুণ বাঢ়িল, ইলেক্ট্ৰিচিটি বিল যোৱা সময়ছোৱাত 7 বাৰ বাঢ়িছে, আৰু অংগনাবাদী কৰ্মী, আশাকৰ্মী, গাঁওবুঢ়া, ৰান্ধনি, টেটৰ টিচাৰ, কম্পিউটাৰ টিচাৰ, টিউটৰ, এওঁলোকে যোৱা সময়ছোৱাত বিজেপি চৰকাৰৰ সন্মুখত যি গণতান্ত্ৰিক আন্দোলন কৰিছিলে, সেই আন্দোলনক যিধৰণে উপেক্ষা কৰা হ'ল, আজি মোদী ডাঙৰীয়াক দেখাৰ পাছত সেই কথাবিলাক এখেতসকলৰ ভালকৈ মনত পৰিব। ব্ৰহ্মপুত্ৰ খান্দি মোদী ডাঙৰীয়াৰ ফটো দি পেলাই এখন ভিজন ডকুমেণ্ট চলাইছিলে অমিত শ্বাহ ডাঙৰীয়াৰ ফটো, যে ব্ৰহ্মপুত্ৰখন খান্দি দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাব। এতিয়া বৰপেটাৰ মানুহে, ডিব্ৰুগড়ৰ মানুহে, উজনি অসমৰ মানুহে ব্ৰহ্মপুত্ৰৰ দুইপাৰে এক্সপ্ৰেছ হাইৱে হ'লনে নাই, ব্ৰহ্মপুত্ৰখনত হ'লনে নাই, সেইটো আলোচনা আৰম্ভ কৰিব। চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি 351 টকা কৰিম বুলি তাৰিখ বান্ধি দিছিলে, তাৰিখ পৰ্যন্ত বান্ধি দিছিলে, 16 তাৰিখে বিজেপি আহিব, 17 তাৰিখে বিদেশে টোপোলা বান্ধিব, 18 তাৰিখে বিদেশী যাব, এইটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বক্তব্য আছিলে। অসম চুক্তিৰ 6 নং দফা বাস্তৱিক ৰূপায়ণ কৰা হ'ব, এইটো মোদী ডাঙৰীয়াৰ বক্তব্য আছিলে। খালি ইলেকশ্যনৰ সময়ত হেলিকপ্টাৰ দৌৰাই অসমৰ মানুহৰ মাজত এই নতুন শ্ৰুতিমধুৰ কথা ক'লে নহ'ব, পুৰণা শ্ৰুতিমধুৰ কথাবিলাক প্ৰকৃতাৰ্থত কি হ'ল আজিৰ পাছত তাৰ পৰ্যালোচনা আৰম্ভ হ'ব, আৰু 19 তাৰিখে উজনি অসমত তাৰ পোনপটীয়া প্ৰভাৱ ভোটৰ বাকচত পৰিব। নামনি অসমতো বাছ চলাচল কম হৈছে, কালি এম্বুলেঞ্চ বাটত 8-9খন এম্বুলেঞ্চ ব্লক কৰি ৰাখিছে, হস্পিটেলবিলাক বন্ধ কৰি দিছে। ৰাহুল গান্ধী ডাঙৰীয়া সেইটো বাটেদি গ'লে ডাঙৰ অপৰাধ, আমাৰ কাৰণে বেৰিকেড লগাই দিয়ে, আৰু মোদী ডাঙৰীয়াৰ কাৰণে হস্পিটেল, এম্বুলেঞ্চ চব বন্ধ কৰি দিয়ে। গতিকে এই যিটো একনায়কত্ববাদী মানসিকতা বিজেপিৰ, সেই মানসিকতাটোৰ বিৰুদ্ধে আমি সজাগ হ'বলৈ হ'ল। আমি যে কৈ আছোঁ যে গণতন্ত্ৰ আৰু সংবিধান বচোৱাৰ এখন যুঁজ, এইটো কালি ৰাজপথত পৰিস্ফুট হৈছে যে মোদী ডাঙৰীয়াৰ কাৰণে হস্পিটেল বন্ধ থাকিব লাগিব, এম্বুলেঞ্চ বন্ধ থাকিব লাগিব, ফায়াৰ ব্ৰিগেড বন্ধ থাকিব লাগিব, কাৰণ তেওঁ ৰজা আহিছে, আমি প্ৰজা। গতিকে গণতন্ত্ৰত ৰজা আৰু প্ৰজা সমান, কিন্তু বিজেপিয়ে ৰজা আৰু প্ৰজাৰ মাজত পাৰ্থক্য কি বুজাই আছে। বৰপেটাত আমি অত্যন্ত আশাবাদী, আমাৰ লগত দীৰ্ঘদিন সংগঠনত কাম কৰা দীপবায়ন ডাঙৰীয়াক আমি বৰপেটা সমষ্টিৰ প্ৰাৰ্থী হিচাপে দিছোঁ, এজন উদীয়মান যুৱ নেতা যাৰ বিৰুদ্ধে কোনো আজিলৈকে এটা কিবা ভুল কৰিছে বুলি আঙুলিটো হ'ব পৰা নাই, এজন অতি বলিষ্ঠ যুৱ নেতা যাক বৰপেটা ৰাইজে ইতিমধ্যে আঁকোৱালি লৈছে, বিভিন্ন অঞ্চলত আমাৰ ৰাইজে তেওঁক যিটো সঁহাৰি দিছে, আমাৰ জিলা কংগ্ৰেছ, ব্লক কংগ্ৰেছ, NSY, মহিলা সেৱ দল, ইউথ কংগ্ৰেছ, আমাৰ বিধায়কসকল যিধৰণে তেখেতক লগত লৈ পেলাই এই নিৰ্বাচনী ৰণত নামিছে, আমি নিশ্চিত বৰপেটা আমাৰ ছিট আছিলে, আমাৰ ছিট হৈ আছে আৰু আমাৰ ছিট হৈ থাকিব। নাই, CPM-এ প্ৰাৰ্থী দিয়াত আমাৰ আপত্তি কৰিবলগীয়া নাই, তেওঁলোকে এটা নেশ্যনেল পাৰ্টি, তেওঁলোকে কেৰেলাতো আমাৰ লগত খেলি আছে, ইয়াতো খেলি আছে, আমি মিলাবলৈ চেষ্টা কৰিছিলোঁ, আমি ভাবিছিলোঁ তেখেত একমাত্ৰ বিধায়ক, তেখেত যদি MP খেলাওঁ এছেম্বলি শূন্য হ'ব। এতিয়া বৰপেটা মানুহে মই কোৱা কথাটো কৈ আছে যে CPM-ক আমি এছেম্বলি পঠিয়াইছোঁ, CPM-এ যদি খেলিবলৈ মন আছিলে বেলেগ এজনক খেলাব লাগিছিলে, MLA-জন 2 বছৰ আগত আমি MLA বুলি জিকাইছোঁ, আকৌ 2 বছৰ পাছত কিয় খেলিছে, সেইটো বৰপেটা ৰাইজে মোক কৈ আছে। চাওক, কিছুমান মানুহৰ হয়তো এই কাণৰ গণ্ডগোল হৈছে, মই কৈছোঁ শংকৰদেৱ আৰু চান্দখাই আমাক কি বাৰ্তা দিছিলে, সম্প্ৰীতি, সমন্বয় আৰু ভাতৃত্ববোধৰ, আমি সেই বাৰ্তাটো কঢ়িয়াই লৈ ফুৰিছোঁ। শংকৰদেৱে যে নগাৰ নৰোত্তম, মিচিঙৰ পৰমানন্দ, মুছলমানৰ চান্দখাই, গাৰুৰ গোবিন্দ,
কবুত্তসকলৰ পুৰুষোত্তম এইসকলক যে একেলগে বহাইছিলে 550 বছৰ আগত, ইয়াৰ মূল বাৰ্তাটো কি আছিলে? সম্প্ৰীতি, সমন্বয় আৰু ভাতৃত্ববোধৰ এটা শক্তিশালী বান্ধোন আমাৰ অসমীয়া জাতিক তেখেতে গঢ়ি দিছিলে। আমি সেই বান্ধোনটো খুলিব নিবিচাৰোঁ, সেইটোৱে কথা। এইবিলাক এতিয়া এক মুহূৰ্তত মই আপোনালোকক তেনেকুৱা ভিডিঅ' বনাই দিব পাৰোঁ? কাৰ নামত বনাব লাগে আপুনি কওক, এইটোতে এক ছেকেণ্ড লাগে। এতিয়া মোৰ লগতে লেপটপ আছে গাড়ীত, আপুনি যদি কয় যে আপোনাৰ তেনেকুৱা ভিডিঅ' এটা লাগে, মই এতিয়া বনাই দিম। হতাশা কৈয়ে দিছে আমাৰ প্ৰাৰ্থীজনে যে বিজেপিৰ বিধায়ক এজনে তেওঁক গৈ পেলাই চেয়াৰমেন অফাৰ দিছিলে, তেওঁক ইলেকশ্যনৰ খৰচখিনি ঘূৰাই দিম বুলি কৈছিলে, আৰু তেতিয়া ভাবুকি দিছিলে যে আপুনি যদি বহি নিদিয়ে তেতিয়া আপোনাৰ বিপদ হ'ব। তেওঁ চৰম হতাশা, যেতিয়া হাৰি হাৰি যেতিয়া মানুহ হতাশ হৈ যায় তেতিয়া তেওঁলোকে যিকোনো পন্থা অৱলম্বন কৰে। আৰু সেইকাৰণে আৰু বিজেপিৰ কাৰণেতো অসম্ভৱ নহয়, কাৰণ যিটো বাজপেয়ী ভৱন তাত যিবিলাক ঘটনা ঘটি থাকে, চাকৰি বজাৰ চলিলে, তলমহলত 2-3 লাখ লয়, ওপৰ মহললৈ 2.5 লাখ পঠাই দিওঁ বুলি বাজপেয়ী ভৱনত বাদ দিয়া নাই জানো, বাজপেয়ী ভৱনৰ মানুহ গৈ ৰাস্তাত ছুইচাইড কৰা নাই জানো, এতিয়া সেই ভৱনটোৰ মানুহৰ মানসিকতা কেনেকুৱা হ'ব পাৰে আপোনালোকে নিজে ঠিক কৰি লওক। বুট কেপচাৰিং বিজেপিয়ে কেনেকৈ কৰে সেইটো আলোচনা কৰাটো ওপৰত নেকি? কৈ আছে যে বিজেপিয়ে এই ইলেকশ্যনত এনেকৈ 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 বুট কেপচাৰিং কৰিব পাৰে, সেইটো কৰিব পাৰে, আলোচনা কৰিছে।